মই ভাবো যে মোৰ আৰু অসমীয়া জাতিৰ এটা সৌভাগ্যৰ কথা যে বিতৰ্কটো বেছি দীঘলীয়া হ'বলৈ নিদি উচ্চতম ন্যায়ালয়ে 1971 চনকে ভিত্তিবৰ্ষ নাগৰিকত্বৰ ভিত্তিবৰ্ষ বুলি ঘোষণা কৰিলে। ইয়াৰ দ্বাৰা অসমৰ শুভবুদ্ধিসম্পন্ন গণতান্ত্ৰিক ৰাইজৰ পক্ষে এটা ডাঙৰ সকাহ আহিল আৰু ই আমাৰ যিবোৰ আমাৰ মাজত যিবোৰ জাতিগত গোষ্ঠীগত সাম্প্ৰদায়িক বিভেদ আৰু সংঘাত চলি আছে সকলোৱে যদি গ্ৰহণ কৰে শুভেচ্ছাৰে তাৰ সমাধানৰ এটা বাট ওলাল। এতিয়া ধৰক পুৰণা যিসকল মানুহ বহুদিন বহি আছে তেওঁলোক নাগৰিক হয় না নহয় সাব্যস্ত হোৱা নাই, হ'বও পাৰে নহ'বও পাৰে, সেইসকলে এটা সুৰক্ষা পালে। আৰু যিসকলে হয়তো অলপতে আহিছে মিছাকৈ দাবী কৰিছে সেইসকলৰ পক্ষে অলপ অসুবিধা বা বিপদৰ কথা হৈছে। কিন্তু আমাৰ থলুৱা যিখিনি মানুহ আছোঁ, থলুৱা মানুহৰ ভিতৰত মই খিলঞ্জীয়াখিনিৰ লগতে অইন মানুহ ধৰিছোঁ, ইয়াৰে যিসকল বাঙালী মাৰোৱাৰী মানুহ আছে, মিয়া জনগোষ্ঠীৰ যিবোৰ মানুহ আছে, সকলোৰে কাৰণে আনন্দৰ কথা। কাৰণ দীৰ্ঘদিন ধৰি কোনো সমাধান নোহোৱাকৈ এইটো যদি ন্যায়ালয়তে বা অন্য ক'ৰবাত গভৰ্ণমেণ্টৰ বিভাগত মানে আবদ্ধ হৈ থাকিলেহেঁতেন সিমানে বিভেদ আৰু ভুল বুজাবুজি আৰু সংঘাতৰ আশংকা বাঢ়িলহেঁতেন। কিন্তু এই শান্তিৰ পৰিৱেশ সৃষ্টি কৰাটো সহায় কৰিব, এইটো ভাল কথা। আৰু যিসকলে দূৰ অতীতলৈ গৈ পেলাই 1951, 1825 বা 1931 এইবোৰ কথা কৈ আছে তেওঁলোকৰ অন্ততঃ এতিয়াৰ পৰা আৰু বেছি হুলস্থুল কৰাৰ মানে সুযোগ নাথাকে। এনেও তেওঁলোকৰ কথা বেছিভাগ মানুহে শুনা নাই, নুশুনে, তথাপি তেওঁলোকে এটা অশান্তিৰ পৰিৱেশ সৃষ্টি কৰে। গতিকে মই ভাবোঁ যে এইটো সকলোৱে আনন্দ কৰা উচিত আৰু ইয়াৰ পৰা আমি যি সুযোগ পাইছোঁ অসমত মানে থান ঠেত লগাবলৈ, অশান্তিবিলাক দূৰ কৰিবলৈ আৰু বিভিন্ন সম্প্ৰদায়ৰ মাজত ভাতৃত্ববোধ জগাই তুলিবলৈ আমি সেই সুযোগ গ্ৰহণ কৰিম। আৰু মিছামিছি কিছুমান বিতৰ্কত যাতে আমাৰ শক্তি আৰু সময় নষ্ট নহয়, গতিকে মই ভাবোঁ যে ৰাইজে এইটো আদৰণ জনোৱা উচিত। আৰু ইয়াৰ পৰা এটা আৰু এটা কথা স্পষ্ট হয় যে NRCখনৰ কাম এতিয়া আগবঢ়াই নিয়া উচিত। এতিয়া কেন্দ্ৰীয় চৰকাৰে কোনো পধ্যে ক'ব নোৱাৰে যে এতিয়া এই কামটো আৰু পিছপেলাই থ'ব লাগিব বা এইটো নাগৰিকত্বৰ ভিত্তিবৰ্ষ সুনিশ্চিত হোৱা নাই। গতিকে আমি আশা কৰোঁ অসমৰ ৰাইজে, অসমৰ চৰকাৰে কেন্দ্ৰক বাধ্য কৰিব সোনকালে NRCখন কাৰ্যকৰী কৰিব আৰু NRCলৈ নতুন বিতৰ্কৰ যাতে উদ্ভৱ নহয়। কাৰণ এতিয়ালৈকে এই NRCৰ সমন্বয়ক প্ৰতীক হাজেলাৰ বিৰুদ্ধে যিবোৰ কথা কোৱা হৈছে সেইবিলাকৰ কোনো প্ৰমাণ তেওঁলোকে দিয়া নাই। দুৰ্নীতি হৈছে বুলি কৈছে, দুৰ্নীতিৰ অভিযোগ অনা আজি দুবছৰ হৈ গ'ল, তেওঁলোকৰ CBI আছে, ED আছে, কিবাকিবি আছে, এতিয়ালৈকে সেইবোৰ হেৰি কৰা নাই, কেলে তদন্ত কিয় কৰা নাই, তাৰমানে কথাটো সিমান সঁচা নহয়, এনেই আন্দাজে মুন্দাজে কোৱা কথা, কাৰোবাৰ অভিযোগ শুনি কোৱা কথা। গতিকে NRCৰ কাম ক্ষিপ্ৰ গতিত আগবঢ়াই নিব লাগে আৰু তেতিয়াহ'লে বাঙালী হিন্দু বা মিয়া সম্প্ৰদায়ৰ দিশৰ মুছলিম মানুহ তেওঁলোকৰো এটা নিৰাপত্তাৰ মানে
নিরাপত্তার মানে সম্ভাবনাটো সুনিশ্চিত হোক। আর সিয়ে আমার বন্ধুত্ব আর ভ্রাতৃত্বত সহায় করব, কারণ সেইটো অবিহনে অসমের উন্নতি নয়। আমি মিছামিছি কিছুমান কণ্ডলত আমি ব্যস্ত হয়ে থাকব লাগিব। গতি মানে ভাবো যে অসমের রাইজে অসমের সরকারে এই এনআরসি খন বর্তমান রূপতে আর অত্যত কিনা সংশোধন করবলে করব, যদি প্রসিডিওর কিনা ডর গন্ডগোল পাওয়া যায় তো বেলা কথা, নহলে কিন্তু এইটো এখন কার্যকরী করব বলে আমি আশা করি। তারপরও যদি কিনা কিন্তু গন্ডগোল হয় লাহে লাহে আদালত ঠিক হব, কিন্তু সেই কারণে বস্তুটো মানে স্থগিত রাখার কোনো কারণ নাই। গতি এইখানে মোৰ কথা, আর মানে ভাবো যে একটা দীর্ঘ এটা এটা দীর্ঘদিনীয় একটা অশান্তি কণ্ডল বিভেদর একটা মানে একটা মানে একটা মানে পরিস্থিতি এটা প্রায় দূর হল। আর যখন 1971 চন উড়াই দিব লাগে বলে কয়, ইতিহাসের একটা অধ্যায় উড়াই দিব খোঁজে। মোর মানে হয়েছে এইটো যে আন্দোলনে সমাজত কি ধরনের মানে আলোড়ন সৃষ্টি করেছিল, তার ফলত জাতীয় জীবনের সকলো বিভাগতে কেনে ধরনের মানে হুলস্থুল অতন্ত্র ঘটিছিল আমি জানো। আর সেই সকলবিলাকর ওর পেলায় পেলায় একটা সময় সকল পক্ষই এনআরসির কারণে সাজু হয়েছে। মুসলমানে তার দরখাস্ত দিছে, হিন্দু বাঙালিয়ে দিছে, অসমীয়া মানুষ বেশিরভাগেই দিছে, কিছু মানে আঁতরি থাকিল, আরো নাগরিক নহয় বলে কোনো কব নয়। আচ্ছা, গতি আমার নাগরিকত্ব প্রশ্নটো এটিপরা আমার মনেরপরা আঁতরি যাব লাগে। আর অসমের প্রকৃত উন্নতি যারপরা আমার আমার সকল মানুষের উন্নতির সুযোগ ওলায়, এই লাখ নিযুত নিবনুয়া উন্নয়নের অভাব আর চারিওফালে প্রকট হয়ে পড়া দুর্নীতি, এইবর যাতে অবসান হয়। ধন্যবাদ। আপনি বিচরা বাতরি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড, গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।